রিমোট কন্ট্রোল। রিমোট কন্ট্রোলরে আপনি দিনটোত কি কি বস্তু কন্ট্রোল করে? আমার টিভিটো আমি রিমোট কন্ট্রোল, আমার গাড়ির দুয়ারখন খুলিবলে চাবি পাত কেতিয়াবা রিমোট কন্ট্রোল, এসি ইত্যাদি বিভিন্ন সামগ্রী আমি রিমোট কন্ট্রোলরে কন্ট্রোল করে থাকো। এটা কথা হয়েছে কি যে এটা ঠিকই আছে, কিন্তু কেতিয়াবা আমি আমার আবেগ বা আমার সুখক রিমোট কন্ট্রোলরে আনক নিয়ন্ত্রণ করবলে এরি দিও নাকি? মই ভাবুন দিও। আমি বহু ক্ষেত্রত আমার আবেগর নিয়ন্ত্রণের চাবি কাঠি বা রিমোট কন্ট্রোলটো আমি আনের হাতত দি দিই। আর সেইটাই হয়েছে যে আমি ভাবি থাকো মানুষে কি কব, মানুষে কি কব, আর এই মানুষে কি কব কথাটার কারণে আমি আসলতে জীবনত বহুত ভাল লগা কাম নকরো, বহুত অশান্তি পাও, বহুত পিছত অনুতাপ করো। আমার সমসাময়িক বহুতে কয় যে মই যদি সেই সময় মানুষে কি কব বলে ভাবি সেই কামটা এড়ি নিদিলোহেতেন, তেতিয়াহলে মই হয়তো এই ক্ষেত্রত এটা এটা খুব ভাল বা তারকা হয়ে থাকিব পারিলোহেতেন কিছুমান কামত। গতি এই যে আবেগর আমার আবেগ আমার সুখান্তিক আমি আনের হাতত তুলি দিও, সেই কারণে আমি আসলতে আমার মানে জীবনত বহুত অশান্তি পাও। মানুষে কি কব আর মানুষে তো কবর কারণেই কিছুমান মানুষ থাকে যে আমি কেতিয়াবা মই এনেকুৱা ছোৱালী লগ পাইছো যে মানে তুমি অলপমান ফকট হৈছা নেকি, এজনী অলপমান হেলদি ছোৱালীক তেনেকে কওঁতে কওঁতে সেই ছোৱালীজনীয়ে খাবলৈ এৰি দি যিটো এনোরেক্সিয়া কয় যিটো ৰোগত তেওঁ ভুগিবলৈ আৰম্ভ কৰিলে। তেতিয়া মই তেওঁক কৈছিলোঁ যে অপ্ৰা উইনফ্ৰিক এতিয়া গোটেই বিশ্বই চিনি পায়, বিশ্বই তেওঁৰ সমাদৰ কৰে। সেই অপ্ৰা উইনফ্ৰিয়ে তেওঁ আত্মজীৱনীমূলক কিতাপত লিখিছে যে তেওঁ যেতিয়া কৈশোৰ অৱস্থাত আছিল তেতিয়া তেওঁৰ উঠখন আৰু নাকটোলৈ ইমানেই তেওঁ মানে হীনমন্যতাত ভুগিছিল যে মানুহে তেওঁক দেখিবলৈ বেয়া বুলি কৈছিল, আগলি বুলি কৈছিল। আৰু তেতিয়া তেওঁ আনকি তেওঁৰ সেই উঠখন যিখন উঠৰ কাৰণে তেওঁ বিশ্ববিখ্যাত হৈছে এতিয়া সেই উঠখনত তেওঁ কাপোৰ মেলা ক্লিপ লগাই পেলাই সৰু কৰিবলৈ চেষ্টা কৰিছিল। ৰাতি শুই থাকোঁতে ক্লিপ এটা লগাই থ'ব কৈ পেলাই সৰু কৰিবলৈ চেষ্টা কৰিছিল। আৰু এতিয়া অপ্ৰা উইনফ্ৰিয়ে যেতিয়া বিশ্ব জয় কৰিলে যে তেওঁ অপ্ৰা উইনফ্ৰি শ্ব' মানে 25টা বছৰ অতিক্ৰম কৰিলে, তেওঁ গোটেই বিশ্বই চিনি পালে, তেওঁ কিমান কিতাপ লিখিলে, তেতিয়া তেওঁ এদিন আইনাৰ সন্মুখত থিয় হৈ চাইছে, ভাবিছে, আইনাখনলৈ চাই নিজে নিজে কৈছে যে এই উঠখন যিখন মই চেপি ৰাখি পেলাই সৰু কৰিবলৈ বিচাৰিছোঁ, যিখন উঠ মই অপচন্দ কৰিছিলোঁ, সেই উঠখনৰে কথা কৈ মই বিশ্বৰ কিমান মানুহৰ হৃদয় জয় কৰিবলৈ সক্ষম হ'লোঁ। গতিকে মই কৈছোঁ নহয় আনে কি ক'ব, মানুহে কি ভাবিব, মানুহে মোক ভাল দেখিছেনে বেয়া দেখিছে, এই কথা লৈ পেলাই আমি একেবাৰেই মানে মন দিব নালাগে। যিটোৱে আমাৰ সুশান্তি নিয়ে আৰু যিটোৱে আমাৰ মই কৈছোঁৱে যে আবেগৰ চাবিকাঠি আনৰ হাতত তুলি দিয়াৰ দৰে কাম কৰে। মোৰ আবেগক নিয়ন্ত্ৰণ কৰা ৰিমোট কণ্ট্ৰলটো মই বেলেগৰ হাতত দি দিওঁ, সেইটো কেতিয়াও কৰিব নালাগে। এজন মানুহে মোক বেয়া ব্যৱহাৰ কৰিছে, তাৰ কাৰণে যদি মই মোৰ দিনটো নষ্ট কৰোঁ তেনেহ'লে কি, তাৰমানে মোৰ আবেগৰ কণ্ট্ৰলটো মই সেই বেয়া ব্যৱহাৰ কৰা মানুহজনৰ হাতত দি দিলোঁ। মানুহজনে বেয়া ব্যৱহাৰ কৰিছে এইটো তেওঁৰ গণ্ডগোল, তেওঁ ভাল ব্যৱহাৰ কৰা মানুহ নহয়, আৰু তাৰ কাৰণে মই মোৰ গোটেই দিনটো নষ্ট কৰিছোঁ, আপুনি ভাবক। গতিকে এই যে আমাৰ আবেগ আমাৰ সুখান্তি ৰিমোট কণ্ট্ৰলৰে আনক নিয়ন্ত্ৰণ কৰিবলৈ এৰি দিওঁ, সেইটো আমাৰ এটা খুব মানে ভুল কথা হয় জীৱনত। আৰু মই ভাবোঁ এই বিষয়টো নহ'বৰ কাৰণে মই ভাবি তিনিটা টিটিম উলিয়াইছোঁ, যি তিনিটা যদি আমি মানি চলোঁ তেনেহ'লে মই ভাবোঁ যে আমাৰ ৰিমোট কণ্ট্ৰল আবেগৰ লোকৰ হাতত নাথাকে। প্ৰথম কথাটো হৈছে যে আপুনি আশা নকৰিব। আমি যেতিয়া আশা কৰোঁ আৰু হতাশ হওঁ তেতিয়াই সেই মানে আমাৰ দুখ পাওঁ বা আমাৰ নিয়ন্ত্ৰণটো আমি বেলেগৰ হাতত এৰি দিওঁ যে মই এনেকুৱা ব্যৱহাৰ পোৱাৰ যোগ্য কিন্তু মোক এনেকুৱা ব্যৱহাৰ কৰিলে, মই এইখিনি স্বীকৃতি পোৱাৰ যোগ্য কিন্তু মোক সেই স্বীকৃতি দিয়া নাই, মই পোৱা নাই, তাৰমানে কি মই আশা কৰি আছোঁ, মোক স্বীকৃতি দিয়াৰ কামটো মোৰ নহয়, মই কৰিব নোৱাৰোঁ, মোক স্বীকৃতি আনে দিব, মোক ভাল ব্যৱহাৰ কৰা কথাটো মই কৰিব নোৱাৰোঁ, মোক আনে ভাল ব্যৱহাৰ কৰিব। গতিকে সেইখিনি আনৰ কথা, আনৰ দৃষ্টিভংগী, আনৰ দৃষ্টিভংগীৰ কাৰণে মই কিয় মোৰ আবেগৰ ৰিমোট কণ্ট্ৰলটো আনৰ হাতত দি দিওঁ? মই যি কৰিছোঁ মই মোৰ সন্তুষ্টিৰ কাৰণে কৰিছোঁ, মই সমাজৰ কাৰণে কিবা ভাল হৈছে বুলি ভাবিছোঁ কৰিছোঁ, মোৰ ভাল লাগিছে কাৰণে এইটো কাম কৰিছোঁ, কামৰ পচন্দবোৰ নিজৰ। অৱশ্যে এটা কথা ঠিক যে মোৰ কামটোৰে সমাজৰ ক্ষতি হ'ব নালাগে, বাছ এইটোৱে কথা। গতিকে আমি কেতিয়াও আনৰ পৰা আশা কৰিব নালাগে, আনৰ পৰা আশা কৰা মানেই মোৰ আবেগৰ ৰিমোট কণ্ট্ৰলটো আনৰ হাতত তুলি দিয়া। 2 নম্বৰ কিতাপটো হৈছে যে তুলনা নকৰিব। তুলনাটোৱে এটা সাংঘাতিক অশান্তি দিয়ে, আকৌ সেই আবেগৰ চাবিকাঠি আনৰ হাতত দি দিয়াৰ দৰে হয় যে আজিকালি তুলনাৰ শিকাৰ ইমান মানুহ হৈছে যে তুলনা কৰি কৰি মানুহ হতাশগ্ৰস্ত হৈছে। আৰু বিশেষকৈ ছ'চিয়েল মিডিয়াত ফেচবুক আছে, ফেচবুকত চবেই ফটো আপলোড কৰে আৰু চবেই নিজৰ শ্ৰেষ্ঠ মুহূৰ্তৰ ফটোখনেই ফেচবুকত আপলোড কৰে।
কিন্তু কেতিয়াবা কি হয়, এজনে হয়তো তেওঁ বন্ধুৰ ফেচবুকত এখন ফটো দেখিছে, ফটোখনত দেখিছে যে বন্ধুৱে তেওঁৰ জীৱনসংগীক খুব সুন্দৰকৈ হাগ কৰি পেলাই এখন ধুনীয়া ঠাইত ফুৰিবলৈ গৈছে, হাঁহি হাঁহি এখন ফটো তুলিছে, আৰু সেই ফটোখন চাই দিয়ে বন্ধুৱে ভাবিছে বেটা ইমান হেপ্পী, ইমান ঘূৰি ফুৰিছে তেওঁৰ ৱাইফৰ লগত, আমাৰ জনীয়ে দিনটোত ভালকৈ মাত এটাও দিব নোখোজে। কিন্তু আপুনি সেই বন্ধুৰ সেই এটা মুহূৰ্তৰ এটা ক্লিকহে আপুনি দেখিছে, সেই ফটোখনৰ বাহিৰৰ কথা, সেই ফটোখনৰ বেকগ্ৰাউণ্ড একো নাজানে, বন্ধুৰ জীৱনৰ অন্য কথা আপুনি একো দেখা পোৱা নাই, মাত্ৰ এটা মুহূৰ্তৰ এখন ফটো দেখিছে আৰু সেই ফটোখন দেখিবলৈ আপুনি তুলনা কৰিছে যে আপোনাৰ লগত তুলনাই নহয়, তেওঁ বহুত সুখী, আপুনি বহুত অসুখী, এইটো ভুল ধাৰণা। গতিকে তুলনা আপুনি কেতিয়াও কৰিব নালাগে। কয়েতো ফেচবুকত যে এজন মানুহ ইমানো ধুনীয়া নহয় যিমান তেওঁৰ ফেচবুক প্ৰফাইলৰ ফটোখন হয়, আৰু ইমানো বেয়া নহয় যিমান তেওঁৰ আধাৰ কাৰ্ডৰ ফটোখনত হয়। গতিকে ফটো চাইটো একেবাৰে তুলনা নকৰিব। ফটো আজিকালি ফটো বিউটি কি কি এপ ওলাইছে, চবেই ধুনীয়া ধুনীয়া ফটোৱে আপলোড কৰে। যিকোনো কামতে আচলতে তুলনা কৰিব নালাগে। আৰু এতিয়া প্ৰযুক্তিয়ে আনি দিয়া এই সা সুবিধাবোৰে আচলতে আমাৰ মানসিক শান্তি এনেকৈয়ে হৰণ কৰিছে যে আমি ছ'চিয়েল মিডিয়াখনত, সেই ভাৰ্চুৱেল পৃথিৱীখনত মগ্ন হৈ থাকি তাৰ আটাইবোৰ বস্তু সঁচা সঁচা বুলি ভাবি, তাৰ ফটোবোৰ সঁচা সঁচা বুলি ভাবি নিজৰ মনলৈ কিছুমান অশান্তি আচলতে কঢ়িয়াই আনো। গতিকে মই ভাবোঁ যে তুলনা নকৰিব। আৰু তৃতীয় কামটো হৈছে যে আপুনি অনাহকত তৰ্ক নকৰিব। তৰ্ক মানে কি, কোনোবা এজনে যদি খুব যুক্তি সহকাৰে আপোনাক কিবা এটা কথা কৈছে আৰু আপুনিও যুক্তি সহকাৰে তাৰ উত্তৰ দিবলৈ বিচাৰিছে, সেইটো হয় সুস্থ বিতৰ্ক বা সুস্থ আলোচনা, সেইটো নকৰাৰ কথা কোৱা নাই। কিন্তু পৃথিৱীত এনেকুৱা কিছুমান মানুহ আছে আপুনি লগ পাব যি কিছুমান একেবাৰে বেহুদা, একেবাৰে মানে কিছুমান কথা, মানে যি কথাৰ আচলতে কোনো যুক্তি নাই তেনেকুৱা ধৰণৰ কথা কৈ পেলাই আপোনাক আচলতে মানে অশান্তি দিবলৈ চেষ্টা কৰে। তেনেকুৱা মানুহক আপুনি, তেনেকুৱা মানুহৰ পৰা আপুনি আঁতৰি আহিব লাগিব। মেচিয়ৰিটি সেইটোৱে কয় বুলি ভাবোঁ, আমি যে যিটো মেচিয়ৰিটি বুলি কওঁ, মানুহৰ মেচিয়ৰিটি আচলতে সেইটো বুলিয়ে ভাবোঁ যেতিয়া মানুহে শিকিব তেওঁৰ কাম, তেওঁৰ কাম কাজত, তেওঁৰ শান্তিত, তেওঁৰ আদৰ্শত কিছুমান অশান্তি কৰিবলৈ অহা শক্তি বা মানুহৰ পৰা তেওঁ আঁতৰি আহিবলৈ শিকিব পাৰে, সেইটোৱে হৈছে মেচিয়ৰিটি। অনাহকত তৰ্ক নকৰিব। এজন মানুহে তেওঁৰ বন্ধু এজনক খুব ভাল এজন, মানে শান্ত শিষ্ট সকলো পৰিস্থিতিতে কুল হৈ থাকিব পৰা এজন মানুহক এজন তেওঁৰ বন্ধুৱে সুধিছে, হেয়া বন্ধু তুমি কেনেকৈ ইমান কুল হৈ থাকাহে, মানে তোমাৰ ৰহস্যটো কি, কোৱাচোন, তুমি একেবাৰে উত্তেজিত নোহোৱা, তোমাৰ খং ৰাগ নুঠে, ইমান কুল, মানে তাৰ মানে হেৰিটো কি, মানে ৰহস্যটো কি? তেতিয়া মানুহজনে কৈছে মোৰ এটাই মানে তাৰ উপায়, সেইটো হৈছে কি যে মই অনাহকত মানে মুখৰ লগত তৰ্ক নকৰোঁ। এতিয়া কোনোবা তেনেকুৱা মানুহে যদি মোক আহি কিবা এটা অদ্ভুত কথা কৈ দিয়ে তেতিয়া মই কওঁ যে হয় হয় তুমি শুদ্ধ, ইউ আৰ ৰাইট, মই এনেকৈ কওঁ, সেইটোৱে মোৰ মানে সেই তাৰ ৰহস্য। এতিয়া ইজনে কৈছে এইটো কথা হ'ব পাৰে নেকি, এইটো আৰু তুমি ইমান ৰিডিকুলাছ কথা কৈছা নহয়। তেতিয়া তেওঁ উত্তৰ দিছে তুমি শুদ্ধ, ইউ আৰ ৰাইট। গতিকে সেই মানুহজন সুখী। মই ভাবোঁ যে এই আনৰ ওচৰত আবেগৰ চাবিকাঠি তুলি নিদিবলৈ, আনক ৰিম'ট কণ্ট্ৰল কৰিবলৈ আপোনাৰ সুখ শান্তি নিদিবলৈ এই তিনিটাই আচলতে মূল উপায় বুলি মই ভাবোঁ। যে আশা কৰিব নালাগে, আশা কৰিলে হতাশ হয়। দ্বিতীয় কথা, তুলনা কৰিব নালাগে। আৰু তৃতীয় কথা হৈছে অনাহকত বিতৰ্ক কৰিব নালাগে। এই তিনিটা যদি আপুনি মানি চলে, গতিকে সেই আৰু মানুহে কি ভাবিব সেইটো যদি আপুনি ভাবি নাথাকে, মানুহে কি ভাবিবতো ভাবি ভাবি আমি কিমান সময় নষ্ট কৰোঁ আৰু কিমান মানে কষ্ট পাওঁ সেইটো তুলনা কৰিব নোৱাৰি। গতিকে মানুহৰ মানে সমাজখনৰ কাৰণে, সমাজখন আমাৰ কাৰণে, গতিকে আমি সমাজৰ ভালৰ কাৰণে বা আমাৰ পছন্দৰ কিবা কাম কৰোঁতে নিজকহে সুধিম যে মই এই কামটো কৰিম নে নকৰিম, সেইটো মই আনক নুসুধোঁ। মই ভাবোঁ মোৰ এই কথাখিনি আপোনালোকৰ ভাল লাগিছে, আৰু যদি ভাল লাগিছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। নমস্কাৰ।